নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকৰ মৰম চেনেলটো। চাই ভিডিঅ'টোলৈ নতুনকৈ এটা জব এডভাৰ্টাইজমেণ্ট আহিছে। এডভাৰ্টাইজমেণ্টটো আহিছে IOCL গুৱাহাটী ৰিফাইনেৰী, অৰ্থাৎ আপোনালোকৰ পষ্টটো আহিছে গুৱাহাটী ৰিফাইনেৰী ফালৰ পৰা আহিছে। তাত বিভিন্ন ধৰণৰ পষ্ট আছে, টোটেল আছে পষ্ট 35। অৰ্থাৎ আপোনালোকৰ লাষ্ট ডেট দিছে মাৰ্চ মাহৰ 8 তাৰিখলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব যিটো পষ্ট ওলাইছে গুৱাহাটী ৰিফাইনেৰীত। আৰু তাত আপোনালোকৰ প্ৰথম পষ্টটো হৈছে ট্ৰেড এপ্ৰেণ্টিছ এটেণ্ডেড অপাৰেটৰ কেমিকেল প্লেণ্ট, কেমিকেলৰ কাৰণে আপোনালোকৰ পষ্টটো আছে। আৰু তাত টোটেল পষ্ট আছে 7টা পষ্ট আছে। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব 3 বছৰ, আপোনালোকৰ BSc পাছ কৰা হ'ব লাগিব, ফিজিক্স মেথামেটিক্স কেমেষ্ট্ৰি নাইবা ইণ্ডাষ্ট্ৰিয়েল কেমেষ্ট্ৰি, ঠিক আছে। আপোনালোকৰ 3 বছৰ BSc পাছ কৰিব লাগিব। আৰু পোষ্টবিলাকত সকলো ল'ৰাছে ছোৱালী এপ্লাই কৰিব পাৰিব যদি কোৱালিফিকেশ্যন মিলে। ট্ৰেড এপ্ৰেণ্টিছ ব্ৰইলাৰ আপোনালোকৰ চাৰ্টিফিকেট লাগিব এপ্ৰেণ্টিছৰ লগতে। এইটো মেকানিকেল পষ্ট হয়, 4টা আছে। এডুকেশ্যন কোৱালিফিকেশ্যন BSc পাছ কৰিব লাগিব 3 বছৰ, লগত থাকিব লাগিব ফিজিক্স মেথমেটিক্স ইণ্ডাষ্ট্ৰিয়েল কেমেষ্ট্ৰি, আৰু এইবিলাক থাকিব লাগিব আপোনালোকৰ। 3 নম্বৰ পষ্টটো হৈছে টেকনিচিয়ান এপ্ৰেণ্টিছ কেমিকেল, টোটেল পষ্ট আছে 4টা, 3 বছৰ আপোনালোকৰ ডিপ্ল'মা কৰা হ'ব লাগিব কেমিকেল ইঞ্জিনিয়াৰিঙত। 4 নম্বৰ পষ্ট হৈছে টেকনিচিয়ান এপ্ৰেণ্টিছ মেকানিকেলৰ হয় আপোনালোকৰ, দেন টোটেল পষ্ট আছে 4টা পষ্ট আছে। আৰু আপোনালোকৰ 3 বছৰ ডিপ্ল'মা কৰা হ'ব লাগিব মেকানিকেল ইঞ্জিনিয়াৰিঙৰ, 12 মন্থ ইয়াত উল্লেখ কৰিছে। 5 নম্বৰ পষ্ট হৈছে টেকনিচিয়ান এপ্ৰেণ্টিছ ইলেক্ট্ৰিকেলৰ হয়, পষ্ট আছে 2টা, আপোনালোকৰ 3 বছৰ ডিপ্ল'মা কৰা হ'ব লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত। 6 নম্বৰ পষ্টটো হৈছে ইনষ্ট্ৰুমেণ্টেশ্যন, টোটেল পষ্ট আছে 2টা, 3 বছৰ ডিপ্ল'মা কৰা হ'ব লাগিব ইনষ্ট্ৰুমেণ্টেশ্যন নাইবা ইলেক্ট্ৰনিক্স ইনষ্ট্ৰুমেণ্টেশ্যন নাইবা কণ্ট্ৰল ইঞ্জিনিয়াৰিঙত। 7 নম্বৰ পষ্টটো হৈছে আপোনালোকৰ ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট, টোটেল পষ্ট আছে 10টা, তাৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব 3 বছৰৰ BA নাইবা BSc BCom পাছ কৰিব লাগিব আপোনালোকে, তেতিয়া বস্তুটো এপ্লাই কৰিব পাৰিব। 8 নম্বৰ বস্তু হৈছে আপোনালোকৰ একাউণ্টেণ্ট, টোটেল পষ্ট আছে 2টা, এডুকেশ্যন কোৱালিফিকেশ্যন 3 বছৰ পাছ কৰিব লাগিব BCom 12 মন্থ। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অফিচিয়েলি ৱেবছাইট গৈ অনলাইন যোগেদি এপ্লাই কৰিব লাগিব, যিটো হয় www.iocl.com, সেইটো হৈছে অফিচিয়েল ৱেবছাইট, তাৰ যোগেদি আপোনালোকে অনলাইন কৰিব লাগিব। অনলাইন ইতিমধ্যে আপোনালোকৰ চলি আছে 16 ফেব্ৰুৱাৰীৰ পৰা আৰু লাষ্ট ডেট হৈছে 8 মাৰ্চ, গতিকে আপোনালোকে 8 মাৰ্চলৈকে যদি কোৱালিফিকেশ্যন মিলিছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু যিটো এডভাৰ্টাইজমেণ্ট হয় এডভাৰ্টাইজমেণ্টৰ লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত ৰাখি দিম, তাত আপোনালোকে গৈ চাই ল'ব পাৰিব, ঠিক আছে। চ' ভিডিঅ'টো ইমানখিনি, আৰু ভিডিঅ'টো আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে ফ্ৰেণ্ডসকলে সকলোকে শ্বেয়াৰ কৰি দিব যাতে কোনো মিছ নকৰে। আৰু যদি আপোনালোকে কিবা সুধিব বিচাৰে তলৰ ভিডিঅ'ৰ তলত কমেণ্ট কৰিব পাৰিব, আৰু এডভাৰ্টাইজমেণ্টটো চাই ল'ব, ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া থাকিব। চ' এতিয়ালৈ ইমানেই, ধন্যবাদ।